माउरेंखें ट्रेकिंग डेस्टिनेशन पहाड़ मैं एकदम सीधा सीधा पहाड़ नेक्स्ट लेवल हेलो नमस्कार एंड वेलकम बैक टू माय यूट्यूब चैनल लास्ट ब्लॉग तो साउक लास्ट ब्लॉग तो साले है आपने गम पा यू जोने जोने मैं यू ब्लॉग यार आगर ब्लॉग तो जोने जोने चुना ना आगर ब्लॉग तो चाय हम कारण बहुत डेन्जारास जगार सौपिने सौक देखी ने एने डेन्जारास जगह दी आम इतना गई आसो नाम तो पहरी गलो ना मांग तीन घंटा जार्णी आम जो ट्रेक करनी घंटा ट्रेक गोटे पहाड़ काशे काशे सौ एकदम गोटे पहाड़ काशे काशे अक भरी स्लिप है अपने सौ अक भरी स्लिप है डायरेक्ट डायरेक्ट तलत टिप्स नम्बर आगत कैसी नौटाम टिप्स दी आगत एडभेर टिप्स टिप्स नम्बर दस जे हाइटर पर जो भय आसे जो हाइटर पर भय कर माइ गॉड आधा घंटा पंचलिश मिनट मान पास फाइनल डेस्टिनेशन आम पाई और इनको डेन्जारास एट मानु देखा ना आम एज गाइड आई है आप देखा अलग पीछे गाइड आगे ब्लग तो अपने देखा पीछे माइ गॉड आर ये लिखा आए फेमिली यार आगर ब्लगत कैसो मैं ये ठाई फेमिली आना ठाई न मैं ये टूरिस्ट प्लेस इन फ्यूचार हम पे कि मैं भाव जो इन टूरिस्ट प्लेस ना कारण बहुत रिक्सी है मैंने कारण आप सौ ना कि रिक्सी सौ जो जो एडभेर कर भल पाए आम निचिना कारण मैं यूर ठाई है गोटे अपना तलत सौक कि रिक्सी देखी से अक भरी स्लिप खा जाए और भरी पूरा कपिब आप आम कई गम पाई आप यू पहाड़ देखा पीछे यू पहाड़ नेक्स्ट और तीन पहाड़ पार कर एकदम इनके एज इज जास्ट ए नम्बर आपने प्रूफ कर दी बेग तो गुरुंडा लैसे बेगर जुसू जैसे मैं कैसे मैं लो ना निदे मैं सोलह खुदी ना अपने कमेन्ट कर बुरा बुरा न मैं गुरुंडा गुरुंडा क्या अपनी बेग तो लो दी से जो आसे मेन मेन पॉइंट पाबले आमी आरो देरी आसे और कितना दूर है भैया एटा व्यू पॉइंट पाइसो माने आमी आही किने धुनिया व्यू पॉइंट एटा इनका रहना मेघालय एटा एटा कसा कोनो एक्सप्लोर नगा आन एक्सप्लोर मेघालय भैया और कितना दूर है 5 मिनट मिल गया हां ओ ओ है क्या वही है ओए ओ तेरी ओ तेरी तो बल्ले बल्ले नाही पाइसो पाइसो आपन दादा या एक्सपर्ट तो गाइड है गुरुंगा आगत ओह माय गॉड सॉक एकदम रो वीडियो नो एडिटिंग नो म्यूजिक शिलर मजदी सुमा पारा गुरुंगा अरे बाबा चेस्टा लम मैं आगते गई लो रो माय गॉड नुमी फाले आक एने रिसे ना एने एकदम बाप रे बाप आई रब रब गुरु रब रब ला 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 पार सके पार न ड्रोनर बेग तो असुविधा आसे कि जोर पीछे ड्रोन शटबाक आप मजा पाने ड्रोन तो अलग कष्ट लो यार एकदम तार बंधु दुई दिन तोर बाड़ीते गेलाम देखा पेलाम ना बंधु दुई दिन आ बंधु दुई दिन तोर बाड़ीते गेलाम देखा पेलाम ना बंधु दुई दिन पूरे बाड़ीते गेला रे बहुत अच्छा आपको कॉपी लागिबो ना भाई
বহুত বেছি ভাগর লাগিছে কিনে অলপমান হাই ধেমালির মাঝে আমি গৈ আছো, যাত্রা অব্যাহত আমরা রাখি আছো, আমি হার না মানুষ, অবস্থা বহুত বেশি বেয়া আপনার, আমি ইমান এটা আপনাদের ফিল করব পড়া নাই, আপনাদের লাস্ট ব্লগটা চাইছে, এই ব্লগটা আপনাদের চাই আছে আধারপা, বহুত বেশি আমার অবস্থা বেয়া, কিন্তু নেভার গিভ আপ, আমি মোটিভ লো আমি এই যাত্রা আরম্ভ করেছো, প্রতিজ্ঞা করেছো নেভার, আপনার কারণে লাইক করে দিব, ভিডিওটা শেয়ার করে দিব, সাবস্ক্রাইব করে দিব, অবস্থা বেয়া আমার। ও তার্জেন মাউরেং খাং এর জায়গাটোর নাম হয় স্ক্রিনত আহি আছে, নামটো আপোনালোকে গুগলত মারি চাব, এর কাহিনী আছে কিবা কিবি কিংডো কিবা রজার কিবা কিবি কাহিনী আছে, আমি মই ভুল ভুলকে তথ্য নিদু আপোনালোক, আপোনালোকে নিজে অলপ রিসার্চ করি কিনে চাই লাগব বস্তুটো। এইবর ঠাইত যদি আপোনালোক দূরৰ পৰা ড্ৰোনেদি দেখালো হয় মাই গড, কিন্তু তাতে ড্ৰোন উৰা বহুত বেছি ৰিস্কি, বহুত বেছি বটা দিছিল, আৰু এবাৰ যদি ড্ৰোন তলত পৰি যায় 1,20,000 টকাটো যাবই, লগতে মানে সেইখিনি বস্তু পাৰ্চো বিচাৰি নাপাম, বেটেৰী চেটেৰী বিচাৰিব গ'লেও নাপাম, মানে কাৰণ সেইবিলাক যোৱা জাগাই নাই, মানে এনেকুৱা টাইপ, মানে ৰাস্তা বনাই বনাই যাব লাগিব, ইমান তলত ইমান হেৰি, কিন্তু আমি কিন্তু আপোনালোকৰ কাৰণে সাহস কৰি আপোনালোকে এইটো 1,000,000 কৰি দিয়ক, ড্ৰোনৰ অন্তত দাম উঠাই দিয়ক ভাই, ঠিক করে আছে ভালকে আইব, এটা মানুষ আমি বেলেগ দেখাই নাই, অকাল আমি মানে এইবিলাক নাহে নয় এইবিলাক জায়গা, ইমান রিক্সত কোনে আইব আর মরিব এনেতে, ও বাপ রে বাপ, ও এটু ভালকে আইব দে, বহুত ডেঞ্জারাস এটু, বাপ রে বাপ, সক না মাই গড, এনেকা যাব লাগিব, হ্যালো কই হে, ভাঙি যায় আর ভাঙি গেলে তলত ডাইরেক্ট আমি পড়ি যাম আর মরি যাম, ও অলরেডি ভাঙিছে, সক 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 দেখিছে, সক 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 অলরেডি তলত ব্রিজ ভাঙিছে, সক তলত বা বিলাক পড়ি আছে দেখিছে, এবিলাক সক এটা ভাঙিছে, ইতনা কিউ মেহনত হে ভাই, হ্যাঁ যত মাল আছে তাতে কাল আছে না, একদম হক, হালে লাহালে আইব দে, হরিওম নারায়ণ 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 প্রভু ঈশ্বর, ও মাই গড, বাপরে কেইটা পাহাড় হিসাব করি, চারিখন পাহাড় পার করে আইল, ও বাপ, আমি যদি 100 টাকার টিকিট কাটিছিলো 100 টাকার টিকিট ইয়ার লগে, ইয়ার পরে 100 টাকার ইয়ার পরে আমি যোনটো এটা মেইন জায়গা মই দেখা পাই আছো, মোৰ চকুৰি চাই আছো, মই অলপ খান্দনা লৈছো, আপোনালোকক দেখাই আছো, অলপমান ৰেষ্ট লৈ লওঁ, জোচ অলপ আনি লওঁ, তাৰপিছত আপোনালোকক মেইন ডেষ্টিনেশ্যন দেখাই আছো, মাই গড দিছ ইজ বিউটিফুল মেঘালয়া, মেঘালয়, আৰু ইয়াৰ পৰা আমি সেই ফাইনেল ডেষ্টিনেশ্যনটো যাবলৈ পিছত দেখাই আছো আৰু 500 টকাৰ টিকেট, মানে ট'টেল আপুনি মেইন ডেষ্টিনেশ্যন যোৱালৈ 150 টকাৰ টিকেট, এতিয়া ইয়াত টিকেট আৰু কাটিব লাগিব, এজনে আমাৰ গাইড দাদাজনে বহি লৈছে, ইয়াতে সেইখিনি বহি ওলাইছে, আমি তো যাও, কমন লেটস গো গো, বলে বলে আমার গাইডর গাইডর জোস ইতা আইছে, নলে ইমান টাইম জোসে নাছিল, গার্লফ্রেন্ড আছে আছে, আইবান বাড়ি বলে ভাবি আসলে বাড়ি লুই, ভেরি ডেঞ্জারাস না, ভেরি ডেঞ্জারাস, খতরনাক জায়গা, 3 ঘন্টার জার্নিত সবতকে লাস্ট মোমেন্ট এটা আমি উঠি গেছো, এনেকুৱা ট্রেকিং জীবনত করা নাই, বহুত ডেঞ্জারাস ট্রেকিং, আর ও এটা বস্তু দেখা আছে আপনার, এইটু সব কি হয় আকাশত যাওয়া রাস্তা, আকাশত যাওয়া রাস্তা, আমি এটা গৈ আছো আকাশলৈ, দেখিছে আপনাদের আমি এটা আকাশলৈ যাম, সক আকাশলৈ যাওয়া রাস্তা, এনেকে এটা উঠিব লাগিব, সক কেনবা ডেঞ্জারাস ট্রেক এইটু, মাই গড মোর লাইফর প্রথম, ও বহুত মানু আই কিনে আধা রাস্তাতে গিভ আপ করে দিয়ে, ইয়াতে কেনকা অন্তিম যাত্রা, লাস্ট ফাইনেল ফাইনেল ডেস্টিনেশন, পুরা সিধা আসক না আপনি, পুরা সিধা, ও বাপ রে বাপ, ও এ ভালকে আইব, বহুত ডেঞ্জারাস, ও ও মাই গড, আকাশত গৈ আছো, আকাশত যোৱা ৰাস্তা পাই গলো, নৰকত যাম নে স্বৰ্গত যাম নাজানো, কিন্তু আকাশত গৈ আছো, ও চাব দে ভালকে আইব, চ কেনেকুৱা ডেঞ্জারাস, পুৰা ভয় লাগি আছে আমাৰ, মাইৰেং খাং, বাপরে বাপ, বাপরে কি ডেঞ্জারাস রে,
ভিডিওত কেনেকুৱা ডেঞ্জাৰাছ লাগি আছে ক'ব পৰা নাই, কিন্তু ৰিয়েলত বহুত বেছি ডেঞ্জাৰাছ। আজি আকৌ আমি বেলেগ এটা ডেষ্টিনেশ্যনত যাম, এডভেঞ্চাৰ ট্ৰিপৰ এপিছ'ড নম্বৰ এইটো 3 হয়, এডভেঞ্চাৰ ট্ৰিপৰ এপিছ'ড নম্বৰ 4ৰ কাৰণে আকৌ আমি এটা বেলেগ ডেষ্টিনেশ্যন যাম। আজি কোনফালে যাব লাগিব বা এতিয়া, এইটো চাগে মেইন জেগা। এইটো মেইন জেগা পাই গ'লো, মেইন জেগা। এনেকুৱা ঠাইত অহাৰ পিছত যাব মনে নাযায়, কমচে কম আধা ঘণ্টামান ইয়াতে বহিলোঁ, জুচ খালোঁ, বহিলোঁ। এতিয়া এটা ড্ৰোন শ্বট দিবৰ কাৰণে ভয় লাগি আছে, কিন্তু উপায় নাই, দিব লাগিব ড্ৰোন শ্বট এটা, কাৰণ ওপৰৰ পৰা এটা নাজাৰা এটা বেয়া দেখা পায়, কোৱালিটি বা কেনেকুৱা নাজানো। 3, 2, 1, গ' মানে বুকু কপি গৈছিল ড্ৰোন উৰাওঁতে, যি বতাহ ইয়াতে, যিটো ৰিক্সত ড্ৰোন অপাৰেটাৰ বিতুপন দাস শিৱহঁতে, ড্ৰোন অপাৰেটাৰ যোনে যোনে কৰে, ড্ৰোন যোনে যোনে উৰায়, সিহঁতে গম পাব এনেকুৱা বতাহত ড্ৰোন উৰাটো কিমান এটা ৰিক্স। আৰু এই ঠাইত অহা মই ৰিকমেণ্ড নকৰোঁ, কাৰণ বহুত ডেঞ্জাৰাছ ঠাই। যাওক যাওক, ভালকৈ যাওক, আপোনাৰ পকৰত চব হেৰি লাগি গৈছে, মাটি লাগি গৈছে। বাই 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 বাই, থেংক ইউ। খাচী লেংগুৱেজ থেংক ইউ। মানে আই লাভ ইউ খাচী ভাষা। এতিয়া আমি ইয়াৰ পৰা ফটাফট ওলাই যাওঁ। আহা টাইমত আমাক গাইড লাগিছিলে, কাৰণ ৰাস্তাটো বহুত টেৰা বেৰা, আমি হৰাই যাম। কিন্তু যোৱাৰ টাইমত আমি ছিগনেলবিলাক চাই চাইছোঁ ন, আমি যাব পাৰিম চাগে, যদি হৰাও আপোনালোকে গমে পাব অলপ পিছত। ইংলিছ আছে, ডন ডিষ্টাৰ্ব, নো কানেকশ্যন, উইদাউট পাৰ্মিশ্যন, নো এডমিশ্যন। আপোনাৰ নেম? আপোনাৰ নেম ৰিয়া। আকৌ আমি আহি থাকোঁতে এইপিনে বাইদেউক লগ পালোঁ, আৰু বাইদেউ আহিছে কেলকাতাৰ পৰা, আহিছে কেলকাতাৰ পৰা চলো ট্ৰেভেল কৰি আহিছে। আপোনাৰ মতলব ব্লগ কৰোঁতে কিয় কিয় আছে, মতলব ঘুমকে হবি? আৰু সঁচাই মানিব লাগিব, ছোৱালী মানুহ হৈ কিনে কেলকাতাৰ পৰা আহি অকলে অকলে গোটেই এইবিলাক মেঘালয় এনেকুৱা ডেঞ্জাৰাছ ডেঞ্জাৰাছ জেগাত গৈ আছে, য'ত নেকি ল'ৰা মানুহ অকলে আহিবৰ কাৰণে মানে ভয় কৰিব। গাইড লৈছে ন' ডাউট, কিন্তু ছোৱালী মানুহ হৈও যে ইমানখিনি সাহস কৰিছে চাওক। আৰু একো ভিডিঅ' নবনায়, একো ব্লগ নকৰে, মই ভাবিছো কিবা ফটোগ্ৰাফাৰ চাগে কিবা হৈছে, একো নাই, জাষ্ট নিজৰ মনৰ সান্ত্বনা ল'বৰ কাৰণে আহিছে। ভাবক, দিছ ইজ ৰিয়েল ট্ৰেভেল। আৰু আমি আহি থাকোঁতে আমাৰ এজন বন্ধু লগ পাই গ'লোঁ ইয়াতে। ভালে খবৰ? আচৰিত, এনেকুৱা ঠাইত কেনেকৈ কুকুৰটো আহি গ'ল মই তাকে ভাবি আছোঁ। আৱাজটো শুনি কিবা এটা ভয় ভয় লাগি গৈছে, সেই কুকুৰটো আৱাজ, এইটো কুকুৰটো কাম দি আছে কিয় বা, এতিয়া তাৰ ভোকত অৱস্থা বেয়া হৈ গৈছে কুকুৰটো। হোটেল লৈ ল'লোঁ আৰু হোটেল ৰুমত গৈ তাতো একদম পিনপিনি হৈ গ'লোঁ। আৰু এতিয়া খাব লাগিব কিবা কিবি, এইপিনে আছে গুৰুংদা, গুৰুংদা কি খাবি? চব ফল মূল, ফল মূল খাব লাগিব। আৰু এইফালে আছে আমাৰ এইটো কাজু বাদাম, আৰু এইটো কিবা কিবি হয় আমি কিনি লৈছিলোঁ, গ্ৰীণ আপেল, কল, এইপিনে খাণ্ডা ট্ৰেডিশ্যনেল বস্তু হয় ইয়াৰে, খংচুং নে চংখা এনেকুৱা কিবা চোখা টাইপৰ নাম হয়, যদি মোৰ ভুল হৈছে আপোনালোকে ক্ষমা কৰি দিব। আৰু ভিডিঅ' দহজনে নেক্সট ব্লগত লগ পাম, আৰু আমি তাৰ খানা পিনা খাই লৈ বঢ়িয়াকৈ আমি ইয়াতে বিশ্ৰাম কৰোঁ। এইটোৱে আমাৰ ৰুম, আজি ধুনীয়া ৰুম, আৰু লগ পাম নতুন ভিডিঅ' লগত, নতুন জেগা লগত। তিলা দাদা, বাই বাই গুণ্ডা, বাই বাই। নকৰিব নকৰিব এতিয়া নহয়, নাই নাই আৰু এতিয়া আমি কৰিব লাগিব।